প্ৰথমতে আমি চৰকাৰক ধন্যবাদ জনাইছোঁ, বিশ্ব হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া দেৱক। ভালে পাইছোঁ, আনন্দ বহুত আনন্দ লাগিছে। কেনেকুৱা আনন্দ লাগিছে মানে প্ৰকাশ কৰিব নোৱাৰোঁ আৰু। কিন্তু কষ্টৰ ফলাফল পাইছে আৰু ইমান নিকাভাৱে নিযুক্তি দিছে চৰকাৰে, তাতো নথৈ আনন্দিত হৈছে। হয়, ভাল লাগিছে। চৰকাৰৰ এই পদক্ষেপক মই প্ৰথমতে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক ধন্যবাদ জনাইছোঁ। এই পদক্ষেপ চৰকাৰৰ বহুত প্ৰশংসনীয় আৰু স্বচ্ছতাভাৱে যে এই নিযুক্তি প্ৰক্ৰিয়া দিছে বহুত ভাল লাগিছে। প্ৰথমতে ক'ব লাগিব যে আমি এই গৃহৰ চোতালত ৰৈ পিনি অসম চৰকাৰক ধন্যবাদ জ্ঞাপন কৰিছোঁ, এইকাৰণে যে আজি মেধাৰ ভিত্তিত অসমৰ নিবনুৱাসকলক যি আচলতে মকৰল কৰিছে, নিযুক্তি দিছে, এইটো আদৰণীয় পদক্ষেপ। আৰু এই পদক্ষেপৰ জৰিয়তে ৰাজ্যখনৰ যে বহুতো দিশত, সৰ্বাংগীন দিশত ভৱিষ্যতে উন্নতি হ'ব বা ৰাজ্যখন আগবাঢ়ি যাব, সেইটো আমি আচলতে নিশ্চিত হ'ব পাৰিছোঁ। আৰু হেঁচাকৈ আচলতে এইটো যিটো প্ৰক্ৰিয়া এই বৰ্তমানৰ চৰকাৰখনে আৰম্ভ কৰিছে, মেধাভিত্তিত সম্পূৰ্ণ স্বচ্ছতা আগত ৰাখি, এইটো আমি সকলোৱে প্ৰশংসা কৰিছোঁ আৰু এই ধাৰাবাহিকতা অক্ষুণ্ণ ৰাখক তাৰ কামনা কৰিছোঁ। গৰুবন্ধা গাঁওখনৰ আমাৰ শিক্ষকৰ পুত্ৰ দুজনেই এই বিনা পইচাৰে আমাৰ ঘৰত এপইণ্টমেণ্ট পোৱাৰ কাৰণে আমি চৰকাৰ ফাললৈ ধন্যবাদ জ্ঞাপন কৰিছোঁ। ফলাফল লাভ কৰাৰ পাছত কেনেকুৱা লাগিছে? ভাল লাগিছে, বহুত কষ্ট কৰিছিলোঁ, ফলাফলটো ভাল হোৱাৰ কাৰণে এতিয়া মনটো ভাল লাগিছে। চৰকাৰে যিটো পদক্ষেপ লৈছে নিকাভাৱে নিযুক্তি দিবৰ বাবে, তাত বহুতো মেধা সম্পন্ন ষ্টুডেণ্টে নিজৰ মেধাৰ ভিত্তিত যেতিয়া কিবা এটা পাবলৈ সক্ষম হৈছে, সেইটোৰ কাৰণে চৰকাৰক ধন্যবাদ জনাব লাগিব। আৰু কোনো পইচা নোহোৱাকৈ আৰু কাৰো ওচৰত একো নকৰাকৈ যেতিয়া নিজৰ মেধা ভিত্তিত কিবা এটা পাব পাৰিছে, তাৰ বাবে সকলো ষ্টুডেণ্টে মনত আনন্দও পাইছে, কাৰণ কষ্ট কৰিছে নিজৰ ফল পাইছে। যথেষ্ট ভাল লাগিছে। প্ৰথমতে মা দেউতা, শিক্ষাগুৰু আৰু সকলো শুভাকাংক্ষীলৈ ধন্যবাদ জ্ঞাপন কৰিছোঁ। যথেষ্ট কষ্ট কৰিছিলোঁ মা দেউতাৰ সপোনবোৰ পূৰাবৰ বাবে, আৰু নিজকো নিজৰ সপোন আছিলে অলপ যাতে ভৱিষ্যতে কিবা এটা কৰিব পাৰোঁ মা দেউতাৰ বাবে, ঘৰৰ পৰিয়ালৰ বাবে আৰু গাঁওখনৰ বাবে, সমাজৰ বাবে। খুব আনন্দ পাইছোঁ, খুব ফূৰ্তি পাইছোঁ, এনেকুৱা আনন্দ পাইছোঁ মানে ক'বলৈ বাকী নাই আৰু। বহুত কষ্ট কৰি পেলাই এই ল'ৰা ছোৱালীকেইটা পঢ়ুৱাইছোঁ, ডাঙৰটোকো পঢ়ুৱালোঁ, ল'ৰা দুইটাকে পঢ়ুৱাইছোঁ, নাতিও পঢ়ুৱাইছোঁ। তেনেকুৱাৰে যেনিবা এই চাকৰিটো পালে, তাৰ পৰা সহায় কৰি পেলাই খেতি কৰি বহুত কষ্ট কৰি ইহঁতক ডাঙৰ দীঘল কৰিছোঁ ল'ৰাকেইটাক, এইটোৱে কৰিছোঁ।